মহানগৰ নবনিৰ্মিত গৰসু গুৰণ খেতৰ বৃহৎ ফাট 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কৰা গৰসু গুৰণ খেতৰ মিলিছে ফাট মুকলি সময় নহতে উৰণ খেতুখন ফাট মেলাৰ লগতে তললৈ সোমাই পৰিছে এটা অংশ উৰণ খেতৰ ফাট মেল অংশত বিগত কেইটামান দিনতে সংঘটিত হৈছে 11টা কৈ দুৰ্ঘটনা কাজিৰঙাৰ ৰাজ্য বিজেপিৰ নেতৃত্বৰ মুখ্যমন্ত্ৰীৰ ভিডিঅ' কনফাৰেন্স বৈঠকত সভাপতি ভৱেশ কলিতাকে ধৰি প্ৰতিখন জিলাৰ প্ৰভাৰী সহপ্ৰভাৰী অংশগ্ৰহণ লোকসভা নিৰ্বাচনৰ ফলাফল পৰ্যবেক্ষণ সন্দৰ্ভত বৈঠকৰ আলোচনা 22 জুনত দাখিল কৰিব লাগিব নিৰ্বাচন সম্পৰ্কীয় প্ৰতিবেদন মহানগৰ দুৰ্বৃত্তৰ আক্ৰমণৰ বলি আছুৰ নেতা দুৰ্বৃত্তৰ আক্ৰমণত গুৰুতৰভাৱে আহত কাহিলীপাৰা আছুৰ উপদেষ্টা দীপজ্যোতি বৰ্মন ঘৰলৈ খোজকাঢ়ি গৈ থকা অৱস্থাতে তিনিজনীয়া দুৰ্বৃত্তৰ দলে আক্ৰমণ কৰে দীপজ্যোতিক ঘটনা সন্দৰ্ভত ভগদত্তপুৰ থানাত এজাহাৰ দীপজ্যোতিৰ পৰিয়ালৰ রাজ্যত পুনৰ কলেৰাৰ প্ৰাদুৰ্ভাৱ নাহৰকটীয়াৰ জয়পুৰ চাহ বাগিচাত কলেৰা ডায়েৰিয়াত আক্ৰান্ত হৈ দুজনৰ মৃত্যু চাহ বাগিচাখনত কলেৰা ডায়েৰিয়াত আক্ৰান্ত প্ৰায় 80গৰাকী লোক স্বাস্থ্য বিভাগক প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ মুখ্যমন্ত্ৰী যোৰহাটৰ ঘোষকুৰ ৰেঞ্জাৰ ইকবাল আহমেদৰ চৰকাৰী আৱাসৰ পৰা উদ্ধাৰ নগদ 14,50,000 টকা 30,000 টকা উৎকোচ লৈ হাতে লোটে গ্ৰেপ্তাৰ হৈছিল ৰেঞ্জাৰ ইকবাল আহমেদ কাঠফলা মিলৰ অনুজ্ঞাপত্ৰ প্ৰদানৰ নামত এজন লোকক বিচাৰিছিল 4,50,000 টকা গ্ৰেপ্তাৰ পিছতে দুৰ্নীতিগ্ৰস্ত ৰেঞ্জাৰক নিলম্বন যোৰহাটৰ সাংসদ গৌৰৱ গগৈ প্ৰশংসাত পঞ্চমুখ স্বয়ং বিজেপিৰ ৰাজ্যসভাৰ সাংসদ ভুৱনেশ্বৰ কলিতা ভাৰতবৰ্ষত নিজকে প্ৰতিষ্ঠা কৰিছে যুৱ সাংসদ গৌৰৱ গগৈয়ে প্ৰথমবাৰৰ বাবে যোৰহাটৰ পৰা নিৰ্বাচিত গৌৰৱ গগৈৰ ভৱিষ্যত উজ্জ্বল বুলিও মন্তব্য সাংসদ কলিতা উৎকট গৰমে দহিছে দিল্লীবাসী গৰমৰ পৰা ৰক্ষা কৰিবলৈ গুৰুগ্ৰাম আৰক্ষীয়ে ব্যৱহাৰ কৰিছে বিশেষ প্ৰযুক্তি কুলিং মেচিন থকা জেকেট পৰিধান কৰিবলৈ দিয়া হৈছে ৰাজপথত কৰ্তব্যৰত আৰক্ষী মণিপুৰৰ ইটোপিছাখিটো হিংসাত্মক ঘটনা মুখ্যমন্ত্ৰী এন বীৰেন সিঙৰ চৰকাৰী বাসগৃহৰ সন্মুখতে ভয়ংকৰ অগ্নিকাণ্ড মণিপুৰ সচিবালয় চৌহদত সংঘটিত এই অগ্নিকাণ্ড এতিয়াও জানিব পৰা হোৱা নাই অগ্নিকাণ্ডৰ কাৰণ সন্দেহজনক উগ্ৰপন্থী অগ্নিসংযোগ কৰাৰ সন্দেহ ৰাজ্যত পুনৰ আগন্তুক 5 দিনলৈ বৰষুণৰ সম্ভাৱনা অসমকে ধৰি অৰুণাচল মেঘালয় নাগালেণ্ড মণিপুৰ মিজোৰামৰ আৰু ত্ৰিপুৰাতো হ'ব ধাৰাষাৰ বৰষুণ সাগৰ পৃষ্ঠত উৎপত্তি হোৱা ধুমুহাৰ বাবে উত্তৰ পূৰ্বাঞ্চলত হ'ব ধুমুহা বৰষুণ বৰষুণৰ বাবে পৰিত্যক্ত টি টুৱেণ্টি বিশ্বকাপৰ ভাৰত কানাডাৰ খেল নেৰানেপেৰা বৰষুণৰ বাবে ফ্লৰিডাৰ চেণ্ট্ৰেল ৱাৰ্ড ৰিজনেল পাৰ্ক ষ্টেডিয়ামত নপৰিল এটাও বল দুয়োটা দলৰ মাজত ভাগ কৰা হয় পইণ্ট এই গ্ৰুপত 7 পইণ্টৰে তালিকাৰ শীৰ্ষত ভাৰত হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম